내가 그걸 보려고 하나 그러지 아니 당연히 제가 하리스나 하나 আহি আজি দেখি পাইছে ইয়াৰ ই গ্ৰামটোৰ নাম বৰ্ণগত। ইয়াত মুখ্যমন্ত্ৰীৰ দীনদয়াল উপাধ্যায়ৰ নামত কিছু বিদ্যুৎ কানেকশ্যন বিপিএলৰ কিছু কানেকশ্যন হৈছিল, কিছু গ্ৰামত কিছু কানেকশ্যন হৈছিল, কিন্তু ইয়াত সাত আঠটা ফেমিলিত কানেকশ্যন হোৱা নাই। শুধু এই আপোনাৰ মিটাৰ বক্স তাঁৰ আৰু মানে কিবা বৰ্ডছ ই সামগ্ৰী পাইছে। এতিয়া আঠ মাস হৈ গ'ল, পোৱাৰ পিছত কানেকশ্যন পোৱা নাই। এতিয়া বিল আহি পাইছে, আপোনালোকে দেখিছে ইয়াৰ মানুহবিলাক, সকলো মানুহবিলাক বিদ্যুৎ কিমান কষ্টত ভুগি আছে। এই বিদ্যুৎ পোৱাৰ কাৰণে আলগাপুৰৰ এমএলত বাৰবাৰ এমএলৰ ওচৰত বাৰবাৰ গৈ আছে, কিন্তু সিহঁতৰ সমস্যাটো সমাধান হোৱা নাই। সেইকাৰণে আজি আপোনালোকৰ জৰিয়তে মই ই গাঁওবাসী পক্ষ থাকি আবেদন জনাই ইয়াক যে আমালোকৰ মানুহে আজিকালি প্ৰশাসনৰ ওচৰত গৈ বিচাৰ কিয় নাপায়।